Otorome, Woodbury, Zurhator, Sonata Party, Baksung Bondol or Kaitzoler, Baksung Bondol or Supermors are Potom Con Kaitzoni Rahok, Hova, Onustito Huise, Sam Ahok, New Snark, Potibedon. বাকসুং মণ্ডল যুবমৰ্চাৰ সাধাৰণ সম্পাদক সমৰবাৰীকে আঠধৰা আঠ মে বুধবাৰে যোৰহাটৰ ভাৰতীয় জনতা পাৰ্টিৰ বাকসুং মণ্ডলৰ কাৰ্যালয়ত বাকসুং মণ্ডল যুবমৰ্চাৰ প্ৰথমখন কাৰ্যনিৰ্বাহক সভা অনুষ্ঠিত হৈ যায় উল্লেখযোগ্য যে বাকসুং মণ্ডলৰ যুবমৰ্চাৰ সাধাৰণ সম্পাদক সমৰবাৰীকে আঠধৰা সভাখনৰ সভাপতিত্ব তথা দলীয় পতাকা উত্তোলন কৰে বাকসুং মণ্ডলৰ সভাপতি পাৰ্থকাৰতি হাজৰিকাই সভাখনিত মন্ত্ৰী প্ৰজলন কৰে জিলা বিজেপিৰ প্ৰাক্তন সভাপতি কামাখ্যা মোহন দাসে হৰিপ্ৰিয়া গগৈয়ে পৰিৱেশন কৰা এটি বৰগীতেৰে শুভাৰম্ভ কৰা সভাখনৰ প্ৰথম সত্ৰত ভাৰতীয় জনতা পাৰ্টিৰ ইতিহাস আৰু বিকাশ সন্দৰ্ভত মাৰ্গদৰ্শন কৰে বিজেপিৰ ৰাষ্ট্ৰীয় পৰিষদৰ সদস্য কৰবী চক্ৰৱৰ্তীয়ে দ্বিতীয় সত্ৰত বৰ্তমান অসমৰ সমস্যা আৰু যুৱমৰ্চাৰ কৰণীয় সন্দৰ্ভত মাৰ্গদৰ্শন কৰে বিজেপিৰ ৰাজ্যিক কাৰ্যনিৰ্বাহক সদস্য দীপক কুমাৰ গোস্বামীয়ে তৃতীয় সত্ৰত সামাজিক মাধ্যম বিষয়ত মাৰ্গদৰ্শন কৰে জিলা বিজেপিৰ সামাজিক মাধ্যম কোষৰ আহ্বায়ক শৰত কুমাৰ গগৈয়ে উক্ত সভাত উপস্থিত থাকে যোৰহাট বিধানসভা সমষ্টিৰ বিধায়ক হিতেন্দ্ৰনাথ গোস্বামী জিলা বিজেপিৰ প্ৰাক্তন সভাপতি কামাখ্যা মোহন দাস জিলা বিজেপিৰ সাধাৰণ সম্পাদক ঈশ্বৰ প্ৰসন্ন বৰদলৈ অদীপ বৰা বিজেপিৰ ৰাষ্ট্ৰীয় পৰিষদৰ সদস্যা কৰবী চক্ৰৱৰ্তী বিজেপিৰ ৰাজ্যিক কাৰ্যনিৰ্বাহক সদস্য দীপক কুমাৰ গোস্বামী ৰুবুল নেওগ জিলা বিজেপিৰ যুৱ মৰ্চাৰ সভাপতি পাৰ্শ্বজ্যোতি বৰা সাধাৰণ সম্পাদক সুমন্ত হাজৰিকা জিলা বিজেপিৰ যুৱ মৰ্চাৰ প্ৰাক্তন সভাপতি অৰূপ বৰদলৈ গৰঙা জিলা পৰিষদৰ সদস্য ৰঞ্জন শইকীয়া বাকসুং মণ্ডলৰ উপসভাপতি অৰূপ শইকীয়া দীপক কুমাৰ ৰায় মণ্ডলৰ সাধাৰণ সম্পাদক দ্বিজেন বৰবৰা মনেশ্বৰ কেওটকে মুখ্য কৰি দলৰ জ্যেষ্ঠ আৰু যুৱকৰ্তাসকল অনুপম বৰাৰ ৰিপৰ্ট নিউজ নাও 24/7 আজিৰ পৰা অৰ্থাৎ 19 মে বৃহস্পতিবাৰৰ পৰা পুনৰ বন্ধ কৰি দিয়া হৈছে মাজুলী নিমাতি ফেৰী সেৱা মহাবাহু ব্ৰহ্মপুত্ৰৰ জলস্তৰ পুনৰ বৃদ্ধি হোৱাৰ বাবে জল পৰিবহণ বিভাগৰ এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আজিৰ পৰা অৰ্থাৎ 19 মে বৃহস্পতিবাৰৰ পৰা পুনৰ বন্ধ কৰি দিয়া হৈছে মাজুলী নিমাতি ফেৰী সেৱা মহাবাহু ব্ৰহ্মপুত্ৰৰ জলস্তৰ পুনৰ বৃদ্ধি পোৱাৰ বাবে জল পৰিবহণ বিভাগৰ এই সিদ্ধান্ত গ্ৰহণ উল্লেখযোগ্য যে পুনৰ বন্ধ হ'ল মাজুলী নিমাতিৰ মাজত চলাচল কৰা ফেৰী সেৱা ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পোৱাত দুদিন ধৰি বন্ধ হৈছিল মাজুলী নিমাতিৰ মাজত চলাচল কৰা এই ফেৰী সেৱা ব্ৰহ্মপুত্ৰ নদীৰ জলস্তৰ কিছু পৰিমাণে হ্ৰাস পোৱাৰ বাবে কালি পুনৰ আৰম্ভ হৈছিল এই ফেৰী সেৱা কিন্তু আজি আকৌ ব্ৰহ্মপুত্ৰ নদীৰ জলস্তৰ বৃদ্ধি পোৱাৰ বাবে অনিৰ্দিষ্ট কাললৈ পুনৰ বন্ধ মাজুলী নিমাতিৰ মাজত চলাচল কৰা এই ফেৰী সেৱা মাজুলীৰ পৰা দেৱজিৎ বৰাৰ ৰিপৰ্ট নিউজ নাও 24/7